উৰী এইটো আমাৰ ওচৰলে তই এটা কাম কৰিবি কাউৰী এই হাবিলে অহা গোটেই চাৰিটা মানুহৰ তন্ন তন্নকে খবৰ আনি মোক দি থাকিবিহিছ মানুহ তই এতিয়া যা এই সারিটাই হাবিত কি কি করি আছে হেতু চাই থাকে রাতি হুয়ার লগে লগে আমি তেহতর সকুর শিকার করিম ঠিক আছে মালিক বাস আমি বাস এই সারিটা মানুহর যদি সকুল যাব পারু তেতি আমি হাবির পড়া পলাই যাম আর তুকু মই মানুহ বনাই দিম মূর্খ মই এটা বেজ হয় কিন্তু মইতো কাউৰীৰ পৰা মানুহ বনাব নোৱাৰো এইবিলাক চব মোৰ ভেকু ভাওনা হাবিখনত শুকান খৰিয়ে খৰি দেখিছোৰে তই উঠিব পাৰিবি ঐ ভাল নিচিনা গাটো লৈ গছৰ ওপৰত সোনকালে খৰি দুটামান ভাগ নহলে ৰাতি জ্বলাবলৈ এডালো নাই আকৌ দেই হে ইমান টেনচন নল আমাৰ কেম্পটোৰ ওচৰতে পচা পচা কেইডালমান আছিলে নহয় সেইবোৰতো জ্বলিব আমি ভাল খুব পাম বুলিহে হাবিৰ মাজলৈ গুচি আহিছিলো বল বল যাওঁগৈ নহলে সেইবোৰে কলি বাৰু ভলো বল ব'ল জুলি আৰু মিকিও আন্ধাৰ হ'ল ভাবি আছো চাগে আৰে ভলো ইমান সন্ধিয়া টাইমত আকৌ কাউৰী এজনী ইমান ডাঙৰকে কা কা কৰি কৰি আমাৰ মূৰৰ ওপৰতে পৰিলেহি যে কেছটো কি আৰে আহিছে আকৌ চৰাই চিৰিকটি আহিবই আকৌ গছৰ ওপৰত পৰিবহিয়ে আকৌ তাতেনো কি হল বল বল আমিও যাওঁগে বল চকু লাউৰীজনীয়ে সোনকালে ফুটিছে একো নহয় নহলে আমাৰ এইকেইটা চকু ফুটাবহি সোনকালে বল বল লত সোনকালে বল নহলে কাউৰীজনী আহি মোৰ ইটো চকু নিবহি আ

চক্লু বেজৰ লগত পাংগা চবৰ লগত পাংগা লবি কিন্তু ভকলু বেজৰ লগত কেতিয়াও পাংগা নলবি এনেকুৱাই দেখা হব আৰু চাৰিটা চকু পাই গলো আৰু বাকী থাকিল দুজনী ছোৱালীৰ চকু তোৰ চকু উলিয়াই লওঁ উম চকুৱেই চকু সোনকালে এতিয়া চকুকেইটা লৈ যজ্ঞৰ স্থানলৈ যাওঁ তাৰ পিছত আকৌ ছোৱালীকেইজনীকো বিচাৰি যাব লাগিব উৰি কেলে চিন্তা কৰিছ তই আৰু দুজনী ছোৱালী চকু উলিয়াই লব পাৰিলেই মানুহ বনাই দিম তোক মই যা এতিয়া তই সেই ছোৱালী দুজনী কত আছে এতিয়া চাগেই আৰু খবৰ আনি দেহি মোক ঠিক আছে নাৰী জংঘলখন পাইছোহি আৰু সোনকালে হান্দি বাবাক লগ কৰি লওঁগৈ নাই আমি যদি হান্দি বাবাৰ ওচৰত সোমাই পিনি একো লৈ নেজানো আমাৰ বিপদ আছে কিন্তু প্ৰণাম বাবাণ হম কি কামত আহিল হান্দি বাবা বেছি ডাঙৰ সমস্যা নহয় কিন্তু তুমাৰ বাপেক আৰু টেনটেনৰ নামৰ দুটা মানুহে কালি ৰাতি হাবিৰ মাজত স্বীকাৰ কৰিবলৈ আহিছিলে কিন্তু এতিয়ালৈকে তাহাঁতি ঘূৰি নগ'ল তাকেহে ল'ৰাটো কান্দি থকা দেখি আমি বাপেকক বিচাৰিমগৈ বুলি হাবিলে আহিলো আৰু হাবিলে আহোঁতে ভাবিলো আপোনাৰ ওচৰত এপাক সোমাই যাওঁ সেইকাৰণেহে আপোনাৰ ওচৰত এপাক সোমাই গলো ঘিন দুখৰ কথা এটা আছে তেন্তেনোৱা আৰু দুমকাৰ বাবে কেতিয়া জীয়াই থকা নাই আমাৰ এই জংঘলখনৰ মাজত এটা দুষ্ট বেজ আৰু এজনী ভূতৰ কাউৰী আছে সেই বেজটো আৰু ভূতৰ কাউৰীজনী মিলি পিনি এই মানুহকেইটাৰ চকু উলিয়াই উলিয়াই তেহেঁতক মাৰি পেলালে মানে চকু উলিয়াই মাৰিলে মানে চকুকেইটানো কিয় উলিয়াই নাই উম এই বেজটো এটা বেপাৰী হয় মাৰি মাৰিু বিলাক এইখন হাবিৰ মাজলৈ আমাৰ নদীখনৰ দাঁতিত যোনডোখৰত কেম্প কৰা জেগা আছে তালে আজি দিনতে দুটা লৰা আৰু দুজনী ছোৱালীয়ে কেম্প পাতি তাত থাকিবলৈ আহিলে আৰু তাৰ ভিতৰৰ সেই লৰা দুটাকো যেতিয়া তেহেঁতি কেম্পত জুই জ্বলাবৰ বাবে হাবিৰ মাজলৈ খৰি নিবলৈ আহিছিলে তেতিয়া সেই কাউৰীজনীয়ে চকু উলিয়াই খতম কৰি দিলে জনীয়ে এজনী কাউৰী সেই বেজটোকীয়ে মানুহবিলাক কত কত আছে চব খবৰ নিদি থাকেগে তেনেহয় হালি বাবা এতিয়া আমি সেই কাউৰীজনী আৰু বেজটোক কেনেকে মাৰিম কওক তহঁতি প্ৰথমতে কাউৰীজনীক মাৰিব লাগিব তাৰ পিছতে তহঁতি বেজটোক মাৰিব পাৰিবি নহলে কিন্তু বেজটুক য মারিলেও তার গাত মারি থাকিও একভাব নপরে শিব হেডাল জানই নহয় ত্রিশুলত কিমান শক্তি থাকে দেখিলে দেখি কোনো ভূতে এক মিনিট তার আগত টিকিব নোৱাৰে ঠিক আছে হান্তি বাবা বুজি পাই গেলো মহতি তহতি জনীক প্রথমতে ত্রিফুলে আক্রমণ করবি আৰু সালে যা সেই ছোৱালী দুজনীও এতিয়া ঠিক আছে এয়াই তেন্তেনো আৰু দুমকা বাপেক বৰ বেয়াকে মাৰিলে সিহঁতক চাহ চকু তকু একদম উলিয়াই পেলালে ধনু ডাকৰু এতিয়া আমি এইখিনিত দেৰি কৰিব নোৱাৰো সোনকালে সেই ছোৱালী দুজনীক বচাবগৈ লাগিব বলবল ধন দুটাকৰু এই দুটাই চাগে সান্দিব পাৰে কোৱা লৰা দুটা ইহঁতকো চকু উলিয়াই একেধৰণে মাৰিলে আৰু ছোৱালী দুজনী ইহঁতৰ ওচৰৰ পাজৰে থাকিব চাহ চাহচোন সীতাৰাম ছোৱালীকেইজনী চিঞৰে হয় বলবল কোনোবা বিপদত আছে বলবল তোমালোকৰ চিন্তা নকৰিবা তোমালোকে লগৰ দুটাক এটা বেজ আৰু এজনী কাউৰীয়ে মেলি মাৰি পেলালে কিন্তু তোমালোকে এতিয়া দুখ নকৰিবা কাৰণ দুখ কৰি এতিয়া একো লাভ নাই অ আৰু এতিয়া সোনকালে মই বেজটোক খতম কৰিব লাগিব নহলে এতিয়া সি আমাক খতম কৰি দিবা i'm and galley